Myanmar. Supriyaston Myanmar do 2021 sonor pohila February pora hamori khakhor hatot sarkar soli ase dekhon soli ase agor je gonotantrik khakhon byabostha asil sei gonotantrik khakhon byabostha ku phorai Burmese army and nijor hatot khomotar bagjori niar pasot gono obhuthanor khosona hoy aru kehotia koi 27 October pra hekhon juddho soli ase janagon samarthito people's defense force itimoddhe তেওঁলোকৰ যি সমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে একত্ৰিতভাৱে বাৰ্মিজ সেনাবাহিনীৰ বিৰুদ্ধে যুদ্ধ চলায় এতিয়ালৈকে প্ৰায় 60% ম্যানমাৰৰ অঞ্চল নিজৰ হাতলৈকে নিবলৈ সক্ষম হৈছে অৰ্থাৎ ম্যানমাৰ দেশখনৰ 60% অঞ্চলৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছে সামৰিক জুন্তা বাৰ্মিজ সেনা থৰ কাছতি হেৰুৱাৰ উপক্ৰম হৈছে চাৰিওফালে আন্তঃৰাষ্ট্ৰীয় সীমান্ত অঞ্চল সোৱাত যি সমূহ আমাৰ ভাৰতৰ সৈতে সংলগ্ন অঞ্চল আছে সেই অঞ্চল সোৱাত ইতিমধ্যে পিপলছ ডিফেন্স ফৰ্চ আৰু চীন নেচনেল লিবাৰেশ্যন আৰ্মিয়ে চীন প্ৰদেশখনত তেওঁলোকৰ অধিগ্ৰহণলৈকে নিছে বাৰ্মিজ আৰ্মিয়ে তাৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছে তাত আত্মসমৰ্পণ কৰিছে বহু সংখ্যক বাৰ্মিজ আৰ্মি তাত নিহত হৈছে ইয়াৰ ঠিক একেদৰে ৰাখাইন প্ৰদেশে নিজৰ কবজালৈকে নিছে পিপলছ ডিফেন্স ফৰ্চৰ লগতে আৰাকান আৰ্মিয়ে ঠিক একেদৰে চীন সীমান্তৱৰ্তী ম্যানমাৰৰ চীন সীমান্তৱৰ্তী চান প্ৰদেশ চাউদান চান প্ৰদেশখন ইতিমধ্যে বাৰ্মিজ আৰ্মিক তাৰ পৰা উৎখাত কৰি সমগ্ৰ অঞ্চল চোৱাত ইতিমধ্যে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সৰ যি তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে ম্যানমাৰ নেচনেল ডেম'ক্ৰেটিক এলায়েন্স আৰ্মি আৰাকান আৰ্মি আৰু টাং নেচনেল লিবাৰেশ্যন আৰ্মি এই তিনিটা বিদ্ৰোহী সংগঠনে নিজৰ কব্জালৈ নিবলৈ সক্ষম হৈছে আৰু চাৰিটাকৈ ইণ্টাৰনেশ্যনেল যি গেট আছে চাইনাৰ সৈতে ম্যানমাৰৰ সেই চাৰিটা গেট নিজৰ হাতলৈকে লৈ গৈছে তাৰ পৰা বাৰ্মিজ আৰ্মি খেদি পঠাইছে মাত্ৰ দুটা পইণ্টত এতিয়ালৈকে বাৰ্মিজ আৰ্মিয়ে তাত নিজৰ অধীনত ৰাখিবলৈ সক্ষম হৈছে চীনৰ সৈতে সংলগ্ন এই অঞ্চলচোৱাত আৰু তাতো এই মুহূৰ্তত যুদ্ধ চলি আছে বাৰ্মিজ আৰ্মিক সেই দুটা পইণ্টৰ পৰা আঁতৰাই নিজৰ অধীনলৈকে নিয়াৰ বাবে তুমুল যুদ্ধত অৱতীৰ্ণ হৈছে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সৰ যোদ্ধাসকলে এই মুহূৰ্তত যিখিনি খবৰ আহিছে সেই খবৰ মতে প্ৰায় 20,000 সৈনিক আছে এই তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চৰ টাং নেচনেল লিবাৰেশ্যন আৰ্মি আৰাকান আৰ্মি আৰু ম্যানমাৰ নেচনেল ডেম'ক্ৰেটিক এলায়েন্স আৰ্মি এই তিনিটা সংগঠনৰ 20,000 সৈনিকে ইতিমধ্যে সেই চীন সীমান্তৱৰ্তী বৃহৎ অঞ্চল চোৱাত দখল কৰাৰ বাবে যুদ্ধ চলাই আছে আৰু চান দক্ষিণ চান প্ৰদেশখন নিজৰ কব্জালৈকে প্ৰায় লৈ গৈছে দুটা পইণ্ট বাকী আছে সেই দুটাও দুই এদিনৰ ভিতৰত নিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে নেচনেল ইউনিটি গভৰ্ণমেণ্টৰ তৰফৰ পৰা যিটো আচলতে গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে এক শ্বেড' গভৰ্ণমেণ্ট ছায়া চৰকাৰ যি চলাই আছে আৰু সেই ছায়া চৰকাৰৰ সমৰ্থনত পিপলছ ডিফেন্স ফৰ্চ নামৰ সামৰিক গোটটোৱে তাত কাম কৰি আছে যুদ্ধ চলাই আছে বাৰ্মিজ সেনাক পৰাই আৰু এই মুহূৰ্তত আন এক খবৰ আহিছে সেই খবৰ অনুসৰি যিসমূহ প্ৰদেশ যিসমূহ ৰিজন যিসমূহ ডিভিজন ইতিমধ্যে বাৰ্মিজ সেনাক আঁতৰাই ওফৰাই পিপুলছ ডিফেন্স ফৰ্চ আৰাকান আৰ্মি টাং নেচনেল লিবাৰেশ্যন আৰ্মি তাৰপাছত ইফালে কে এন ডি এফ এনেধৰণৰ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে এম এন ডি এ এইকেইটা সংগঠনে যিসমূহ ইতিমধ্যে দখল কৰিছে সেই দখল কৰা অধিগ্ৰহণ কৰা ৰিজন প্ৰদেশ ডিভিজন বা গ্ৰাম্যাঞ্চলসমূহত এতিয়া ভীতিগ্ৰস্ত হৈ তাত বাৰ্মিজ আৰ্মিয়ে আকাশমাৰ্গেৰে তাত বোমা নিক্ষেপ কৰিছে আৰাকান প্ৰদেশত কিছু মুহূৰ্তত খবৰ আহিছে যে আৰাকান প্ৰদেশখনৰ এখন টাউনশ্বিপত আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰিছে যুঁজাৰু ফ্লাইট উৰিছে সেই আকাশমাৰ্গৰ আৰু আকাশমাৰ্গৰ পৰা তাত বোমা নিক্ষেপ কৰিছে আৰু বহুকেইটা ঘৰ জ্বলি ভস্মীভূত হৈছে অট্টালিকা জ্বলি ভস্মীভূত হৈছে হতাহতৰ কথা এই মুহূৰ্তলৈকে পোহৰলৈকে অহা নাই কিন্তু আশংকা কৰা হৈছে এই যে বোমা নিক্ষেপ কৰা হৈছে আৰাকান প্ৰদেশৰ এখন টাউনশ্বিপত সেই বোমা নিক্ষেপত গৰিষ্ঠ সংখ্যক লোক হতাহত হোৱাৰ আশংকা আছে কিন্তু এই মুহূৰ্তলৈকে কোনো তথ্য পোহৰলৈকে অহা নাই ঠিক একেদৰে চীন প্ৰদেশতো আজিৰ দিনটোত প্ৰায় দুটা বোমা নিক্ষেপ কৰিছে আকাশমাৰ্গেৰে যুঁজাৰু হেলিকপ্টাৰে বাৰ্মিজ সেনাই সেই দুটা বোমা নিক্ষেপ কৰাৰ ফলতো তাত বহুকেইটা ঘৰ জ্বলি ভস্মীভূত হৈছে ধ্বংস হৈছে তাত হতাহতৰ পৰিমাণ এতিয়ালৈকে অহা নাই
এনে মুহূৰ্তত আমি ৰাজধানী নাইপেডৰ কথা এই মুহূৰ্তত জনাব বিচাৰিম আপোনালোকক খিয়া হল ৰাজধানী নাইপেডক সুৰক্ষিত কৰাৰ স্বার্থত বার্মিজ শাসক বার্মিজ জুন্তা বাহিনী মুৰব্বী সিনিয়ৰ জেনেৰেল গৰাকীয়ে ইতিমধ্যে তাত 14000 অতিৰিক্ত বার্মিজ কেনাৰ জোৱান মুতায়ন কৰিছে আৰু পাহাৰ সমূহত যি সমূহ সৌদিখে ৰাজধানী নাইপেডৰ সৌদিখে থকা পাহাৰ সমূহত তাত অতিৰিক্ত বাংকাৰ জোৰা হেলিকপ্টাৰ তাত ৰখা হৈছে যদি কেনেবাকৈ তাত আক্ৰমণ কৰে পিপলছ ডিফেন্স ফৰ্স আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে তেতিয়া হলে সেই জোৰা হেলিকপ্টাৰ সমূহে তাত বাহৰ পাতি থকা পাহাৰ সমূহত বাহৰ পাতি থকা ট্ৰেং লৈ বাহৰ পাতি থকা বার্মিজ আৰ্মিয়ে প্ৰত্যুত্তৰ দিবলৈ সাজু হৈ আছে পিপলছ ডিফেন্স ফৰ্সক কিন্তু এই অঞ্চল চোৱাটো আশংকা কৰা হৈছে পিপলছ ডিফেন্স ফৰ্স আৰু জুজাৰু যিসমূহ বিদ্ৰোহী শক্তি আছে সেইসমূহ একত্ৰিত হৈ দুনেৰে সেই বাংকাৰসমূহ ধ্বংস কৰাৰ উপক্ৰম হোৱাৰ সম্ভাৱনা অতি প্ৰবল কিয়নো ইতিমধ্যে যিসমূহ স্থানত পদপথেৰে গৈ বার্মিজ সেনাক আক্ৰমণ কৰিবলৈ সক্ষম হোৱা নাই সেই স্থানসমূহত বার্মিজ সেনাই যেনেকৈ এয়াৰ ষ্ট্ৰাইক কৰিছে হেলিকপ্টাৰ জুজাৰু হেলিকপ্টাৰ ব্যৱহাৰ কৰিছে জেট ফাইটাৰ ইউজ কৰিছে ঠিক তেনেদৰে এই PDF আৰু বিদ্ৰোহী শক্তিয়ে ড্ৰোনেৰে বোমা নিক্ষেপ কৰাৰ ঘটনা সংঘটিত হৈছে আৰু ইপিনে বার্মিজ সেনাই উপায়ন্তৰ হৈ নিজৰ দখলৰ পৰা যোৱা অঞ্চলসমূহত যিসমূহ এতিয়া পিপলছ ডিফেন্স ফৰ্চে দখলত ৰাখিছে সেইসমূহত এটাৰ পাছত এটা বোমা আকাশমাৰ্গেৰে নিক্ষেপ কৰি তেওঁলোকক থৰকাচুটি হেৰুৱাবৰ কাৰণে চেষ্টা কৰিছে কিন্তু সক্ষম হোৱা নাই নিজৰ হেৰুৱা কব্জাসমূহ নিজৰ স্থান হাতৰ মুঠিৰ পৰা এৰাই যোৱা অঞ্চল চহৰ নগৰসমূহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই ইয়াৰ পিছত ইয়াৰ বিপৰীতে কিন্তু বার্মিজ সেনাবাহিনীয়ে এটাৰ পষ্টৰ পৰা আন এটা আৰ্মি বেছ তেওঁলোকে হেৰুৱাবলগীয়া পৰিৱেশৰ সূচনা হৈছে মুঠতে যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰ অৱস্থা অতি বিপদজনক তাত সামৰিক বাহিনীৰ হাতত এই মুহূৰ্তলৈকে 40% অঞ্চল তেওঁলোকৰ হাতত আছে বাকী 60% ইতিমধ্যে ওলাই গৈছে আৰু তাত গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰতিষ্ঠা কৰাৰ বাবে হাতত মাৰণাস্ত্ৰ তুলি লোৱা অস্ত্ৰ তুলি লোৱা পিপলছ ডিফেন্স ফৰ্চ আৰু তেওঁলোকক সহায় কৰা বিদ্ৰোহী সংগঠনসমূহৰ হাতলৈকে 60% গৈছে বাকী যিখিনি 40% বাকী আছে বার্মিজ সেনাৰ হাতত সেইখিনিও খুব সোনকালে নিজৰ কব্জালৈকে আনিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে ছায়া চৰকাৰ চলাই থকা নেশ্যনেল ইউনিটি গভৰ্ণমেণ্টে আৰু এনে ক্ষেত্ৰত চীনৰ সৈতে যিহেতু ম্যানমাৰৰ সংযোগ বিচ্ছিন্ন হৈছে সেই আটাইসমূহ অঞ্চলতে ইতিমধ্যে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সৰ হাতলৈকে গুচি গৈছে ঠিক একেদৰে ৰাখাইন প্ৰদেশত বাংলাদেশৰ সৈতে সংলগ্ন বিচ্ছিন্ন কৰি দিছে পিপলছ ডিফেন্স ফৰ্চে ঠিক একেদৰে মিজোৰামৰ সিটোপাৰে থকা চীন প্ৰদেশখনত সকলোখিনি পিপলছ ডিফেন্স ফৰ্চ আৰু ছান নেশ্যনেল লিবাৰেশ্যন আৰ্মিয়ে নিজৰ কব্জালৈকে নিয়াৰ ফলত সেই অঞ্চলচোৱাৰ সৈতেও ম্যানমাৰ সম্পৰ্ক বিচ্ছিন্ন হৈ গৈছে ঠিক একেদৰে মৰে সীমান্তৰ আমাৰ মণিপুৰৰ সিটোপাৰৰ অঞ্চল সেই অঞ্চলচোৱাটো পিপলছ ডিফেন্স ফৰ্চে ইতিমধ্যে কব্জা কৰিছে তাত বার্মিজ সেনাই তাৰ পৰা থৰকাচুটি হেৰুৱাই পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে এনে সন্ধিক্ষণত দেখা গৈছে থাইলেণ্ডৰ সৈতে দুই এটা ৰাস্তা খোলা আছে যদিও গৰিষ্ঠ সংখ্যক অঞ্চলেই পিপলছ ডিফেন্স ফৰ্চ থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে দখললৈকে নিয়াত থাইলেণ্ডৰ সৈতেও যোগাযোগ বিচ্ছিন্ন হৈছে মুঠতে আকাশমাৰ্গেৰে বা আকাশী পথেৰে বিভিন্ন দেশৰ সৈতে বার্মিজ সেনাৰ বার্মিজ জুন্তাৰ যি সম্পৰ্ক ৰক্ষা হৈ আছে সেইখিনি আকাশমাৰ্গেৰে হৈ আছে কিন্তু পদপথেৰে কোনো এখন দেশৰ সৈতে তেওঁলোক যাবলৈ সক্ষম হোৱা নাই বা কোনো সা সামগ্ৰী আনিবলৈ সক্ষম হোৱা নাই এনে প্ৰেক্ষাপটত কিমান দূৰ পিপলছ ডিফেন্স ফৰ্চৰ সৈতে বার্মিজ সেনাবাহিনী যাক অতি বৰ্বৰ অতি সাংঘাতিক ধৰণৰ এক শাসন চলোৱা এখন সেনাবাহিনীৰ বিৰুদ্ধে এই যি পিপলছ ডিফেন্স ফৰ্চৰ উত্থান তাত বিদ্ৰোহী শক্তিসমূহে তাক সহায় কৰাত এতিয়া থৰকাচুটি হৈ আছে আৰু যিকোনো মুহূৰ্তত 40% হাতত থকা তেওঁলোকৰ অঞ্চলচোৱা বার্মিজ সেনাৰ পৰা ওলাই যোৱাৰ আশংকা কৰা হৈছে বার্মিজ সেনাক এনেদৰে যে মোকাবিলা কৰিবলৈ সক্ষম হ'ব সেইটো আচলতে বার্মিজ সেনাই কল্পনা কৰা নাছিল অকল্পনীয়ভাৱে সামৰিক উত্থানকাৰী সামৰিক শাসকৰ বিৰুদ্ধে জনগণ সমৰ্থিত এই পিপলছ ডিফেন্স ফৰ্চৰ যি জয়যাত্ৰা সেই জয়যাত্ৰা অনাগত কিছুদিনৰ ভিতৰতে সম্পূৰ্ণ হ'ব আটাইসমূহ অঞ্চল যি 40% বাকী ৰৈছে সেইখিনিও দখল কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰা হৈছে আৰু যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰৰ যিসমূহ তথ্য আমাৰ হাতত পৰিব তথ্য সেইসমূহ পোনপটীয়াকৈ আপোনালোকক সন্মুখত দাঙি ধৰিম এতিয়ালৈ ইমানে নমস্কাৰ।